নমস্কাৰ ৰাইজ, কি খবৰ? আশা কৰিছোঁ সকলোৰে ভাল আৰু মোৰো ভাল। আৰু ভাল কাৰণে ধুনীয়াকৈ এটা আপোনালোকলৈ ভিডিঅ' লৈ আহিছোঁ আৰু ভিডিঅ'টো চাই যাওক, এনজয় কৰক ভিডিঅ'টো। আৰু বিশেষকৈ বহুত ধনী মানুহৰ কাৰণে মই ভিডিঅ'টো বনোৱা নাই, মোৰ দৰে সাধাৰণ চিম্পল মানুহবোৰৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। আৰু চাই যদি ভাল লাগে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব। আৰু এয়া লৈ আহিছোঁ পঁইতা ভাত, মানে 10 বজাত খাবৰ কাৰণে ধুনীয়াকৈ। আৰু পঁইতা ভাতৰ লগত লৈ লৈছোঁ কেইটোপালমান ধুনীয়াকৈ সৰিয়হৰ তেল, মানে মিঠাতেল আৰু অলপ ষ্টাইলত কৈছোঁ। তাৰপাছতে লৈ লৈছোঁ 4 পিচমান পিঁয়াজ আৰু লগতে এপিচ নেমু আৰু লগতে মাংস পুৰা এপিচ। আৰু তাৰ পাছতে আহি গ'ল নহয় আমাৰ আকৌ দুপৰীয়াৰ সাজ। দুপৰীয়া সাজৰ ভাবিলোঁ আজিনো কিনো বনাম, তাকে ভাবি লৈ আনিলোঁ কেইডালমান পথাৰৰ পৰা কচু। আৰু কচু কেইডাল ধুনীয়াকৈ কাটি ল'ম। এতিয়া এয়া দেখিছেনে, ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। আৰু কাটি কেনে ধুনীয়াকৈ কি বনাবলৈ গৈ আছোঁ ভিডিঅ'টো চাই যাওক। আৰু আপোনালোকে চালেহে গম পাব মই কি বনাবলৈ গৈ আছোঁ, গতিকে ভিডিঅ'টো চাই যাওক, গম পাব মই কি বনাওঁ আৰু কেনেকৈ বনাওঁ। আৰু বহুত বিশেষ দামী ৰেচিপিটো নহয়, সৰু সুৰা ৰেচিপি। আমি যিহেতু সৰু সুৰা মানুহ, গতিকে চিম্পুল ৰেচিপিবিলাককে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ। আপোনালোকে যদি ভাল পায় এটা লাইক আৰু কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এতিয়া সকলোখিনি বস্তু ধুই মেলি কাটি কৰি ল'লোঁ। আৰু তাৰ পাছতে প্ৰেছাৰ কুকাৰটো গেছত বহাই দিলোঁ। আৰু এতিয়া প্ৰেছাৰ কুকাৰটোতে ধুনীয়াকৈ অলপমান দালি ধুই দিছোঁ আৰু কাটি থোৱা কচুখিনিও ধুনীয়াকৈ গোটেইখিনি দি লওঁ। এয়া চাই যাওক কেনেকৈ দি আছোঁ আৰু কি বস্তু দি ইয়াতে চাই যাওক। ৰ'ব কলৈকো নাযাব দেই, এয়া একো দিয়া হোৱাই নাই, কিন্তু অকল দালি আৰু কচুখিনিহে দিয়া হৈছে। তাৰপাছত আকৌ নিমখ মা মছলাখিনি দিবলৈ আছেই ন। মা মছলা বাৰু বিশেষ বৰ একো নাইকিয়া দিবলৈ, নিমখ দিম। গতিকে নিমখৰ পেকেট আকৌ আজি নাছিলে ঘৰত, মানে নিমখৰ পেকেট নাছিল নহয়, নিমখেই নাছিলে। গতিকে সেইবুলি ভাবি নিমখৰ পেকেট এটা দোকানৰ পৰা আনিলোঁ আৰু ধুনীয়াকৈ খুলি মেলি টেমাত ভৰাই আৰু মানে ৰেডি কৰি থোৱা বস্তুখিনি ধুনীয়াকৈ দি দিলোঁ। জোখমতে নিমখ দি দিছোঁ, এয়া দেখিছেনে আপোনালোকে, একদম ধুনীয়াকৈ। আৰু জোখমতে নিমখ দিওঁ, তাৰ বাহিৰে বিশেষ মছলা একো নাই। হালধি গুড়ি অলপ দিলে দিব পাৰে, নিদিলেও নাই। তাৰপিছত জোখমতে লৈ ল'লোঁ অলপ বাল্টিনৰ পৰা পানী, আৰু তাৰ পৰা অলপ পানী ধুনীয়াকৈ দি কিনে ধুনীয়াকৈ এতিয়া মই প্ৰেছাৰ কুকাৰ ঢাকনিখন মাৰি মানে আমাৰ ৰেচিপিটো হ'বলৈ দিম। আচলতে সঁচা অৰ্থত ক'ব গ'লে মই বৰ বিশেষ বেলেগ ৰেচিপি বনাবলৈ যোৱা নাই, কচু টেঙা বনাইছোঁ। আৰু কচু টেঙা খাইতো সকলোৱে ভালেই, সকলোৱে বুলি নকওঁ, মোৰ দৰে সাধাৰণ প্ৰাণীবোৰেতো ভালে পায়। আৰু মই যিহেতু খকুৱা আৰু ভতুৱা মানুহ, গতিকে মই টেঙা কচু মাছ মাংস বুলিবলৈ মোৰ একো নাই, মই সকলোবোৰ ভাল পাওঁ। আৰু কচু টেঙা দিবলৈ যিহেতু টেঙা লাগিব, সেই বুলি ভাবি মানুহজনক টেঙা দুটা পাৰিবলৈ দিলোঁ। আৰু এয়া দেখিছেনে ধুনীয়াকৈ আম দুটা লৈ আনিছোঁ, ভাবিছোঁ মোৰ খোৱাও। এইখিনি ধুনীয়াকৈ টেঙা টকাই দিবলৈ থৈ দিছোঁ আৰু এইখিনি আৰু খাবলৈ ওলাইছোঁ। গতিকে কিমাননো কৰিবা আৰু কাম, তাৰ মাজতে খাই লওঁ অলপ আম। কিয়া ডাইলগ হে। পূৰা চাইছে ন আপোনালোকে, ভাবিছে এই বকাখোৰটোৱে বাৰু কি খাই আছে, অন্য একো খোৱা নাই দিয়ক। আম যে খাইছিলোঁ, আমকেই খাই আছোঁ। কি যে টেষ্টি আছিল অ' ভাই। আপোনালোকে কোনে কোনে টেঙা খাই ভাল পায় কওকচোন বাৰু কমেণ্ট ছেকশ্যনত জনাওক। আৰু এয়া দেখিছেনে মোৰ বস্তুখিনি হৈ গ'ল, কিন্তু মইতো টেঙাটো দিয়া নাছিলোঁ, যিহেতু টেঙা পিছত আনিছিলে, গতিকে। আৰু এতিয়া ধুনীয়াকৈ টেঙাখিনিও দিলোঁ আৰু ধুনীয়াকৈ বাগৰো মাৰি দিলোঁ তেলতে। আৰু এতিয়া আমাৰ টেঙা ৰেডি হৈ গ'ল। 2000 years later. একাপ সন্ধিয়া খালে মাইণ্ড ফ্ৰেছ একদম। বাকী দিওঁ, গৰম পৰিলেহে হৈছে আৰু। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই আছিলে, বাই।